নমস্কার, মই আজি মোৰ এই ইউটিউব চেনেলৰ পৰা গাহৰিৰ দাঁত কেনেকৈ কাটে আৰু কিমান দিনত এইটো মই আজি আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ। আমি বা মই দাঁত জন্মৰ পৰা মানে 24 ঘণ্টাত কাটিব লাগে, তথাপিও মই আজি 24 ঘণ্টা হোৱা নাই গৈ। মানে যোৱাকালি গধূলি 3টা বজাত হৈছিলে, আজি ধৰ মই এই 2টা বজাত মই কাটিলোঁ, 17-18 ঘণ্টা হ'ল। মানে কোনো কথা নাই বাৰু, মানে 12 ঘণ্টাৰ পিছত হ'লেও কাটিব পাৰি, কিন্তু কোনো অসুবিধা নাই। আপোনালোকে দাঁত কেনেকৈ কাটে আজি মোৰ এই ইউটিউব চেনেলৰ মাজেদি আপোনালোকে নিশ্চয় মানে জানি ল'ব। যিসকলে জানে তেওঁলোকৰ বাবেতো সিমান দৰকাৰ নহ'ব, যিবিলাকে নাজানে নতুন ফাৰ্মাৰ্ছ তেওঁলোকে আজি এই ইউটিউব মোৰ ইউটিউব চেনেলৰ জৰিয়তে নিশ্চয় দাঁত কটাখিনি চাই ল'ব। দাঁত কাটোতে কোনো ভয় কৰিব লগা কোনো কথা নাই, মানে অকলে যদি দিগদাৰ হয় এজন ধৰিবৰ কাৰণে এজন মানুহ ল'ব, তেওঁক ধৰিবলৈ দিবা। এতিয়া মই আপোনাক দেখুৱাইছোঁ, পোৱালিটো আনকচোন খুৰা। মোৰ ইয়াতে পোৱালি 10টা আছে, যোৱাকালি জগিছে। মই এতিয়া আপোনালোকক দাঁত কেনেকৈ কাটে মই দেখুৱাই আছোঁ। গি নাঙা হাতে জানাই সময় জেবো কিনে গান দিয়া হাতে কিছিগান নেবিদি বাই গেলা 8টা দাঁত থাকে, ওপৰত 4টা, তলত 4টা, একো নাই, একেবাৰে এইটো কাটি দিয়াছো মই। দেখ মানে খুব দীঘল দীঘল আহে, ইয়াক কটা হ'ল আৰু আনিব ফাটে জানাইছে মই জীৱ কিনো গুণাং গিয়া মাহাইছে থৈ অংশৰ বাবে জীৱ কিনো গুণাং গিয়া আন্দাজ খালামান যাবাই মধ্যে মোৰ দান ভাঙি পাইছে। অলপ কটাৰ সময়ত লক্ষ্য ৰাখিব যে আমাৰ বেলেগ জেগাত যেন কটা নাযায়, আমি দাঁতকেইটা যেন কাটো, নীল কটাৰেও কাটিব পাৰি। মোৰ এইটো কেঁচিটো আছে বাৰু চিট কটাৰ, আপোনালোকৰ যদি নাই নীল কটাৰ লগত ধুনীয়াকৈ কাটিব পাৰিবা। চাওক দীঘল দীঘল দাঁত আছে, কাটি দিছোঁ মই, কাটি দিছোঁ দুটা। ৰ এনেকৈ অলপ চিধাকৈ লওকচোন খুৰা, ৰ গলে দিয়ক এই দুটা দুটা একেলগে দিছো মই গোল ধৰা, আৰু এটা আছে এনেকে কাটিব লাগে। আপোনালোকে নিজে নিজে দাঁত কাটিব, দাঁত কটা কাৰণটো হ'ল সিহঁতে মানে গাখীৰ খোৱাৰ সময়ত ইটোৱে সিটোৱে তাৰমানে অলপ মানে মুখেদি কামোৰা কামুৰি কৰে, সেই কামোৰা কামুৰি কৰাৰ ফলত যেন এইবিলাক যেন দাগি নহয়, এইবিলাক দাগি হ'ব, এইবিলাক গৈ গৈ হয়তো কাইলৈকে অলপ বেছি হ'ব যায়, কাৰণ সিহঁতৰ বহুত দাঁতবোৰ চোকা আৰু বহুত জোঙা থাকে, সেইকাৰণে এইবিলাকত দাগি হৈ যাব, দাগি হৈ যোৱাৰ ফলত এইবিলাকত মানে মামৰে ধৰিব বা মানে বেয়া দেখিব বা ঘাঁ হ'ব পাৰে, ঘাঁ হ'লে ধৰ শুকুৱাই শুকুৱা অলপ কঠিন হ'ব পাৰে, সেইকাৰণে আমি দাঁতবোৰ কাটিব লাগে। আৰু সিহঁতে মানে অলপ যুঁজ কৰে, যুঁজ কৰোঁতে যেন সিহঁতৰ কাণত মানে দাগি নহয় বা কাণখন কটা নাযায়, সেইবাবে আমি দাঁতটো মানে অত্যন্ত কাটিব লাগে। হাতেখ দানাই যাহা ঠাইখন যে বাই নিথিন যাহা খুমলাই পেলা নিবে বোৱা বা উৰলাই পেলা বি বোৱা গাৰাই যায়া, বি গাৰাই যায় থাকি জোঙা আজি হাতে গিটা নগৌ নি বিহা যা হান্দেয়ানো লগোপরা অরনা হাদো আমি খেজে নাই বগন র নেই এটা জোখত কাটি দিলে হল মেসেজ জোখ আনে নানি তান্না হবান যাবাই মানে জীব নোহা মাই গুলো টান্ডে বাবু। আজির ভিডিও এইখিনি, যদি ভিডিওটো ভাল পালে সাবস্ক্রাইব করিব, লগতে লাইক আর শেয়ার করিব, ধন্যবাদ।